কবিতাৰ শিৰোনাম মা দেউতাৰ কৌতুহলজনক কথাবোৰ কবি প্ৰকল্পৰঞ্জন ভাগৱতী পাঠ ডক্টৰ বৰ্ণালী বৰা মাৰ যে কত ৰূপ দেউতাৰো তত ৰোগ মা দেউতা বিয়াৰ সময়ত পাভ মাছ আছিলে তাৰপিছত মা এদিন সাপ হ'ল মাক দেখি দেউতাও সাপ হ'ল ক'লা কেচকিচিয়া আন্ধাৰত তিৰ বিৰাইছিল দুয়ো ৰঙা পাৰি দিয়া চাদৰখন মেৰিয়াই লৈ মা কেতিয়াবা ফুল হয় উৰণীক খোপালৈ নামে দেউতা সেইদিনা কৰণী লৈ গোটেই দিনটো ফুলনিতে থাকে মা যিদিনা পুঠি হৈ গোঁসাই ঘৰত সোমায় সেইদিনা দেউতাই পুৱাতে গা পা ধুই ঠগাখন লৈ মাক বিচাৰি ফুৰে দেউতাক কেতিয়াও পুথি হব নোৱাৰিলে মায়েও ঠগাত লৈ পঢ়াৰ সুযোগ নাপালে মা কেতিয়াবা নৈ হয় দেউতা সেইদিনা শুকান পথাৰ মা যিদিনা মাছ হয় দেউতা সিদিনা নদী হয় বহল নদী মা মাছ হ'লেহে দেউতা নদী হয় মাক শুকান পথাৰ হৈ পৰি থাকিলে দেউতা সেইদিনা দেউতা হৈয়ে থাকে মা কেতিয়াবা চৰাই হয় দেউতা সেইদিনা বাৰ হৈ হৈ পিজৰা সাজে মাক সোধে পিজৰাত খিৰিকী লাগিবনে নেলাগে মাছ হৈ ভিৰত থাকিলেও দেউতাই গোন্ধতে মাক চিনি উলিয়ায় চৰাই হৈ ভিৰত সোমাই থাকিলেও দেউতাই পাখিৰ বৰণতে মাক চিনি উলিয়ায় দেউতা বেমাৰ হৈ বিচনাত পৰি থাকিলে মা সেইদিনা মাতৃ মাৰ কাষত ৰোগী দেউতা এটা সৰু ল'ৰা মা বেমাৰ হৈ পৰি থাকিবলগীয়া নহৈছিল দেউতাৰ কাষত সৰু ছোৱালী হ'বলগীয়াও নহৈছিল দেউতাই এদিন সৰু ল'ৰাটো হৈয়ে বগা লিকলিকীয়া বাট এটাৰে গুচি গৈছিল ঘূৰি নাহিবলৈ মালৈ এৰি থৈ এসোপা বগা কাপোৰ মাৰ যে কটৰ ৰূপ দেউতাৰো ততৰূপ